আমের আপোনাৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যিকোনো কাম কৰিবলৈ যাওঁতে কোনো চৰকাৰী বিষয়া নাইবা কোনো চৰকাৰী কৰ্মচাৰীয়ে আপোনাৰ পৰা ঘোষ বিচাৰিছে নেকি যদি ঘোষ বিচাৰিছে আপোনাক কেটামান বিশেষ নম্বৰ দিম এই নম্বৰকেটে আপোনাক তাৎক্ষণিকভাৱে সহায় কৰিব আপোনাৰ এটা মেছেজ এটা ফোন কলে সেই চৰকাৰী বিষয়াজনক বা সেই চৰকাৰী কৰ্মচাৰীজনক দুইখন হাত দাঙিবলৈ বাধ্য কৰাব কেটামান বিশেষ নম্বৰ অসম চৰকাৰৰ পিনৰ পৰা দিয়া হৈছে এই নম্বৰকেটাৰ উদ্দেশ্যই হ'ল যদি কোনো লোকে আপোনাক লাইসেন্সৰ কামৰ বাবে যাওঁতে আৰচিৰ কামৰ বাবে যাওঁতে মাটিৰ নামজাৰি কৰিবলৈ যাওঁতে বা আন কোনো কাম কৰিবলৈ যাওঁতে কোনো চৰকাৰী বিষয়া বা কৰ্মচাৰীয়ে যদি আপোনাক উৎকোচ বিচাৰিছে তেন্তে এই বিশেষ নম্বৰকেইটাত আপুনি পুনে পুনে অভিযোগ দিব পাৰিব এই নম্বৰকেইটা আপোনাক আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ ইয়াত লিখা আছে ইজ এনি গভৰ্ণমেণ্ট অফিচাৰ অৰ এমপ্লয়ি আস্কিং ফৰ ব্ৰাইব প্লিজ ইনফৰ্ম আছ যদি কোনো লোকে আপোনাক কোনো চৰকাৰী বিষয়া নাইবা কৰ্মচাৰীয়ে যিকোনো কামৰ বাবে আপোনাক উৎকোচ বিচাৰিছে তেন্তে আপুনি বিভিন্ন মাধ্যমেৰে এই বিষয়ে অৱগত কৰিব পাৰিব চৰকাৰী কৰ্তৃপক্ষক এটা হোৱাটছএপ নম্বৰ দিয়া আছে 6026901243 এই নম্বৰটোত আপুনি হোৱাটছএপ কৰিব পাৰিব তাৰপিছত এটা টোল ফ্ৰী নম্বৰ দিয়া আছে এইটোত আপুনি ফোন যোগে জনাব পাৰিব 1800-345-3767 এইটো টোল ফ্ৰী নম্বৰ দিয়া আছে লগতে আপুনি কণ্ট্ৰল ৰুমক নিয়ন্ত্ৰণ কক্ষ যি আছে তালৈ ফোন কৰিব পাৰিব আৰক্ষীৰ 03612462295 আৰক্ষী অধীক্ষকক ফোন কৰিব পাৰিব আপুনি এছপিক পোনপটীয়াকৈ ফোন কৰি জনাব পাৰিব 6026903481 এইটো নম্বৰ দিয়া আছে আৰু এটা নাম্বাৰ দিয়া আছে আৰক্ষী অধীক্ষকৰ 6026903483 এডিশ্যনেল এছপিৰ নাম্বাৰ দিয়া আছে 6026903418 লগতে আপুনি ইমেইল কৰিব পাৰিব ইমেইল যোগে complaints.vac@gmail.com আপুনি ইমেইল কৰি আপোনাৰ অভিযোগ দিব পাৰিব টুইট কৰিব পাৰিব @DIRVAC Assam ডিৰেক্টৰেট অফ ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যন অৰ্থাৎ দুৰ্নীতি নিবাৰক শাখাক আপুনি পোনে পোনে এই যিকেইটা নম্বৰ আছে হোৱাটছএপ নম্বৰ এটা দিয়া আছে টোল ফ্ৰী নম্বৰ এটা দিয়া আছে কণ্ট্ৰল ৰুমৰ নম্বৰ এটা দিয়া আছে আৰক্ষী অধীক্ষকৰ দুটাকৈ নম্বৰ দিয়া আছে উপ আৰক্ষী অধীক্ষকৰ নম্বৰ দিয়া আছে ইমেইল আইডি দিয়া আছে টুইটাৰ আইডি দিয়া আছে আপুনি যিকোনো মুহূৰ্তত আপুনি ফোন যোগে হোৱাটছএপ যোগে আপুনি জনাব পাৰিব যে কি কি অসুবিধা হৈছে আপুনি অভিযোগ দিব পাৰিব আৰু তাৰ পাছতে আমি সচৰাচৰ যিবোৰ ছ'চিয়েল মিডিয়াত দেখি থাকোঁ যে পুনৰ আৰক্ষীয়ে আটক কৰিছে এজনক উৎকোচ বিচাৰিছিল 2000 উৎকোচ বিচাৰিছিল 4000 উৎকোচ বিচাৰিছিল 10000 উৎকোচ বিচাৰিছিল আৰু দুয়োখন হাত যিদৰে দাঙি থাকে আপুনিও তাত অৰিহণা যোগাব পাৰিব যদি আপোনাক কোনোবাই কোনো চৰকাৰী বিষয়া নাইবা কৰ্মচাৰীয়ে আপোনাৰ পৰা যদি উৎকোচ বিচাৰিছে তেন্তে আপুনি তেওঁৰ বিৰুদ্ধে পোনপটীয়াকৈ অভিযোগ দিব পাৰিব ফুল প্লেটত এই খবৰ পুনৰ আপোনালোকৰ বাবে লৈ আহিছোঁ আপোনাৰ পৰা কোনো চৰকাৰী বিষয়া উৎকোচ বিচাৰিছে নেকি কোনো চৰকাৰী বিষয়া নাইবা কৰ্মচাৰীয়ে যদি উৎকোচ বিচাৰিছে তেন্তে আপুনি এই কেইটামান বিশেষ নম্বৰ দি আছোঁ নোট কৰি লওক মাটি বাৰীৰ কাম কাজক লৈ যদি উৎকোচ বিচাৰিছে তেতিয়া সহায় হ'ব DTOৰ কাৰ্যালয়ত অথবা অন্য কোনো চৰকাৰী কাৰ্যালয়ত আপোনাক উৎকোচ বিচাৰিছে নেকি উৎকোচ বিচৰা লোকসকলক আপুনি মনত ৰাখক আৰু সাৱধানে এইসমূহ নম্বৰৰ সৈতে আপুনি যোগাযোগ কৰক উৎকোচ কাণ্ডৰ বিৰুদ্ধে চৰকাৰে মুকলি কৰিছে বহুকেইটা হেল্পলাইন নম্বৰ এই নম্বৰকেইটা আপুনি মনত ৰাখি লওক যদি আপোনাক লাইচেন্সৰ বাবে উৎকোচ বিচাৰিছে যদি আৰচিৰ বাবে উৎকোচ বিচাৰিছে যদি মাতৃৰ নামজাৰি কৰিবলৈ যাওঁতে উৎকোচ বিচাৰিছে বা আন যিকোনো চৰকাৰী কাৰ্যালয়ত যদি আপোনাক যিকোনো কামৰ বাবে উৎকোচ বিচাৰিছে তেন্তে আপুনি হোৱাটছএপ কৰিব পাৰে 6026901243 এইটো হোৱাটছএপ নম্বৰ দিয়া হৈছে টোল ফ্ৰী নম্বৰ এটা দিয়া হৈছে 1800-345-3767 নিয়ন্ত্ৰণ কক্ষৰ কণ্ট্ৰল ৰুমৰ নম্বৰ দিয়া হৈছে 03612462295 আৰক্ষী অধীক্ষকৰ নম্বৰ দিয়া হৈছে এছপিৰ নম্বৰ দিয়া হৈছে 6026903481 6026903412 আৰু অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নম্বৰ দিয়া হৈছে 6026903418 অভিযোগৰ কথা বৰ্ণনা কৰি আপুনি ইমেইলো কৰিব পাৰে ইমেইল আইডি দিয়া হৈছে complaints.vac@gmail.com লগতে টুইট যোগেও আপুনি জনাব পাৰে কোনে আপোনাক উৎকোচ বিচাৰিছে কোন কাৰ্যালয়ৰ বিষয়া বা কৰ্মচাৰীয়ে উৎকোচ বিচাৰিছে কিমান উৎকোচ বিচাৰিছে সেই ব্যক্তিজনৰ পৰিচয় ফটো আপুনি দেখুৱাব পাৰে দিব পাৰে তাৰ পাছতেই সেই যিজন বিষয়া নাই বা কৰ্মচাৰী তেওঁৰ বিৰুদ্ধে তাৎক্ষণিকভাৱে ব্যৱস্থা ল'ব অসম চৰকাৰ অসম আৰক্ষী নাইবা দুৰ্নীতি নিবাৰক শাখায়